Namaskar, মই উৎপল আৰম্ভ কৰিছো দা ক্রস কারেন্টৰ বিশেষ অনুষ্ঠান পলিটিক্স অফ দা ডে বিদেশী চিনাক্তকৰণ আৰু বহিষ্কৰণ দূৰৰ তৰা হৈ থাকিল এনআৰচি খনো এতিয়া ৰাজনীতিৰ আহিলা কিয় এনেকুৱা হয় কিয় অসমীয়া মানুহ বারে বারে প্ৰতাৰিত হৈ আহিছে অবৈধ বিদেশী নাগৰিকৰ বহিষ্কাৰ সন্দৰ্ভত অসমীয়া মানুহে 1979 চনৰ পৰা আজিলৈকে ন্যায় নাপালে আৰু কিমান দিনলৈ অবৈধ বিদেশী বহিষ্কৰণৰ দাবী তুলিব লাগিব অসমৰ মানুহে আৰু কিমান দিনলৈ অসম চুক্তি ৰূপায়ণৰ দাবী তুলিব লাগিব অসমৰ মানুহে অসমীয়া মানুহৰ সাংবিধানিক ৰাজনৈতিক আৰু সাংস্কৃতিক অধিকাৰৰ যুঁজখনৰ অন্ত নপৰিবগৈ নেকি অসমীয়া মানুহ সদায় নিজৰে কুটুমৰ দ্বাৰা প্ৰতাৰিত হৈয়ে থাকিব নেকি আজি 31 আগষ্ট আজিৰ পৰা ঠিক দুবছৰ আগতে আজিৰ দিনটোত 2019 চনত এনআরসি তথা রাষ্ট্রীয় নাগরিকপঞ্জীর চূড়ান্ত তালিকা প্রকাশ পাইছে রাষ্ট্রীয় নাগরিকপঞ্জীর চূড়ান্ত তালিকা প্রকাশ পয়ার দিন সদৌ ছাত্র সন্থায় উজান বজারের মুখ্য কার্যালয়ের সম্মুখত নিজেও মিঠাই খাইছিল আর আনকো মিঠাই খুয়াইছিল যেন অসম অবৈধ বিদেশী কবলৰ পৰা মুক্ত হওয়ার পথত আগবাঢ়িল এনআরসির চূড়ান্ত তালিকার পৰা 19,06,657 জন লোকৰ নাম বাদ পড়ল লগে লগে অসমত আরম্ভ হয়ে গেল রাজনীতি বহুতে বাদ পৰা সকল অবৈধ বিদেশী বুলি এটা ধাৰণা কৰিলে আনকি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে সংসদৰ মজিয়াত এনআৰচিৰ চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ বাবে অসমৰ ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জনালে আৰু সংসদৰ মজিয়াত কলে যে চূড়ান্ত তালিকাত 12,00,000 অবৈধ বিদেশীৰ নাম বাদ পৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসমৰ এনআৰচিক লৈ ইমানেই বেছি উৎসাহিত হৈ পৰিল যে অসমৰ পাছত সমগ্ৰ ভাৰততে বিজেপি চৰকাৰে এনআৰচি প্ৰস্তুত কৰিব বুলি ঘোষণা কৰিলে এনআৰচি কা কোই বেকগ্ৰাউণ্ড বনানে কি জৰুৰত নাই হে হাম ইস পৰ বিলকুল সাফ হে কি দেশ মে এনআৰচি হোকৰ ৰহে এনআৰচি আনে ৱালা হে এনআৰচি বাস অবৈধ বিদেশীক চিনাক্তকৰণ আৰু বহিষ্কৰণৰ বাবে দেশত এখন এনআৰচিৰ প্ৰয়োজনীয়তা আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ এই ঘোষণাৰ পিছতে দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে এনআৰচিৰ বিৰোধিতা কৰে ভাৰতৰ বিভিন্ন ৰাজনৈতিক দল আৰু সংগঠনেও এনআৰচিৰ কোনো প্ৰয়োজনীয়তা নাই বুলি মন্তব্য কৰে বিহাৰৰ সাধাৰণ নাগৰিকৰ ভাৰতীয় বুলি কোনো নথিপত্ৰ নাই গতিকে তেওঁলোকে এনআৰচিত নাম অন্তৰ্ভুক্তিৰ বাবে কিহৰ সহায় ল'ব বুলি প্ৰশ্ন উঠে তাৰ পাছতেই এনআৰচিক লৈ অমিত শ্বাহ অকলশৰীয়া হৈ পৰে আনকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও গুৰুত্ব সহকাৰে ঘোষণা কৰে যে ভাৰতত এনআৰচি প্ৰস্তুতকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ কোনো পৰিকল্পনা নাই বিজেপিৰ এটা মহলে আন বিষয়বোৰত কৰাৰ দৰে এনআৰচিক লৈও মেৰুকৰণৰ ৰাজনীতি আৰম্ভ কৰিব বিচাৰিছে তেওঁলোকে অসমৰ নাগৰিকপঞ্জীৰ তালিকাৰ পৰা বাদ পৰা 12,00,000 মানুহ বাংলাদেশী বা মুছলমান বুলি এটা ভুল ধাৰণা লৈছিল আৰু এই ধাৰণাৰ ভিত্তিতে সমগ্ৰ ভাৰতবৰ্ষতে এনআৰচি প্ৰস্তুতৰ কথা কৈছিল পৰৱৰ্তী সময়ত যেতিয়া প্ৰমাণিত হ'ল যে অসমত এনআৰচিৰ চূড়ান্ত তালিকাৰ পৰা যি 12,00,000 মানুহৰ নাম বাদ পৰিছে তাৰ ভিতৰত অধিকাংশ খিলঞ্জীয়া তথা জনজাতীয় লোক 2019 চনৰ 31 আগষ্টত এনআৰচি প্ৰকাশ পোৱাৰ দিনটোত আছুৱে নহয় অন্য দল সংগঠনবোৰেও আদৰণি জনাইছিল হঠাতে এনআৰচিক লৈ তদানীন্তন শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিৰোধ প্ৰকাশ কৰাৰ লগে লগে কেতবোৰ দল সংগঠনেও ইয়াৰ বিৰোধিতা কৰিবলৈ ল'লে তেওঁলোকৰ কিছুমানৰ মতে এনআৰচিৰ চূড়ান্ত তালিকাৰ পৰা 70,00,000 মানুহৰ নাম বাদ পৰিব লাগিছিল ইয়াৰ ভিত্তি হ'ল অসম আন্দোলনৰ সময়ত অসমত 70,00,000 অবৈধ বিদেশী নাগৰিক আছে বুলি প্ৰচাৰ চলোৱা হৈছিল অসমত প্ৰকৃততে অবৈধ বিদেশী নাগৰিকৰ সংখ্যা কিমান সেয়া কংগ্ৰেছ বাদেই অগপ আৰু বিজেপি চৰকাৰ দুখনেও নিৰ্ণয় কৰাত ব্যৰ্থ হ'ল উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত এনআৰচি প্ৰস্তুতৰ বাবে কেন্দ্ৰীয় চৰকাৰে ৰাজকোষৰ পৰা 1,600,000,000 টকা ব্যয় কৰিলে ইয়াতকৈ ডাঙৰ কথা এনআৰচি প্ৰস্তুতকৰণৰ কামত অসমৰ চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ শিক্ষকসকলে পাঠদান এৰি বছৰৰ পাছত বছৰ এনআৰচিৰ কামত ব্যস্ত থাকিবলগীয়া হৈছিল হিমন্ত বিশ্ব শৰ্মাই আচলতে ৰাজনৈতিক উদ্দেশ্যত এনআৰচিৰ বিৰোধ কৰিছিল নহ'লে এখন শুদ্ধ এনআৰচিৰ বাবে হিমন্ত বিশ্ব শৰ্মাই উচ্চতম ন্যায়ালয় আৰু কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আৰ্জি পেষ্ট কৰিলেহেঁতেন দুৰ্ভাগ্যজনক কথাটো হ'ল 2019 চনৰ পৰা 2021 চনলৈ এই দুবছৰত হিমন্ত বিশ্ব শৰ্মা ৰাজনৈতিক উত্তৰণ ঘটি অসমৰ মুখ্যমন্ত্ৰী হ'ল কিন্তু অবৈধ বিদেশী চিনাক্তকৰণ আৰু বহিষ্কৰণৰ বাবে এখন শুদ্ধ এনআৰচি প্ৰস্তুত কৰিবলৈ
হিমন্ত বিশ্ব শর্মায় কোনো প্রস্তুতিয়ে নচলালে। আজি এনআরসি বিচাৰি উচ্চতম ন্যায়ালয়ত গোচৰ তৰা এপিডব্লিউৰ সভাপতি অভিজিৎ শর্মায় এখন সংবাদমেলৰ জৰিয়তে এনআরসি জাতীয় দলিল নহয় বুলি ঘোষণা কৰে। এনআরসি নামত তদানীন্তন সমন্বয়ক প্রতীক হাজেলাই 360 কোটি টকা কেলেংকারি সংঘটিত করে বলে অভিযোগ উত্থাপন করে। এইখন এনআরসির দ্বারা অবৈধ বিদেশীক রক্ষণাবেক্ষণ দিয়ার প্রচেষ্টাহে চলার অভিযোগ করে অভিজিৎ শর্মায়। ইয়াতে দুর্নীতি হয়েছে, ডুপ্লিকেট কাগজ ব্যবহার করেছে, লিগেসি কিনা বেচা হয়েছে, আর এইখিনি কথা কোয়ার ইমান দিনে যে আমি কৈ আহিছিলোঁ, আমাকো বহুতে সন্দেহৰ চকুৰে চাইছিলে যে এহতে এনেই কৈছে নেকি, এহত দেশদ্রোহী, এহত জাতিদ্রোহী, জাতীয় দলিল প্রস্তুত করাত এহত বাধা দি আছে। কিন্তু এইখন জাতীয় দলিল কেতিয়াও হব নোৱাৰে, এইখন হল বাংলাদেশীক ভারতীয়করণ করা এখন দলিল। এনআরসির প্রস্তুতকালত সুপ্রিম কোর্টত অভিজিৎ শর্মায় আপত্তি দর্শোৱা হলে হয়তো চূড়ান্ত তালিকা প্রকাশ নাপালেহেতেন, নতুবা বিসংগতিবোৰ নাথাকিলেহেতেন। কিন্তু সেই সময়ত সম্পূর্ণ নিশ্চুপ হয়ে থাকি হিমন্ত বিশ্ব শর্মার গুজরনির পাছতে এনআরসির বিসংগতিক লৈ কেতবোৰ লোক হরফ হওয়াত অসমৰ দীর্ঘদিনীয়া অবৈধ বিদেশী নাগরিকর সমস্যাটো বান খহনিয়ার দরে এটা স্থায়ী সমস্যালৈ উন্নীত হল। অবৈধ বিদেশী চিনাক্তকরণ বা বহিষ্করণ এতিয়া রাজনীতির পাখাগুতিত পরিণত হয়েছে, যিটো খেল অসমৰ ৰাজনৈতিক নেতা দল সংগঠনবোৰে খেলি আছে আৰু অসহায় দৰ্শক হৈ চাই ৰবলগা হৈছে অসমীয়া মানুহ। চাই থাকিব দা ক্ৰছ কাৰেণ্ট।